নমস্কাৰ বন্ধুসকল কেনে আছে আপোনালোক নিশ্চয় ভালে কুশলে আছে আপোনালোকক সকলোকে জোন টেকনিকেল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই দেখুৱাম গাড়ীৰ বা বাইকৰ আৰ চিত মোবাইল নম্বৰ কেনেকৈ লিংক কৰিব লাগে যদি আপোনাৰ আৰ চিৰ লগত মোবাইল নম্বৰ লিংক থাকে ভালেকেইটা সুবিধা ঘৰৰ পৰাই ল'ব পাৰিব আৰু যদি আপোনাৰ আৰ চি কেনেবাকৈ হেৰাই যায় আৰু সেই আৰ চিৰ লগত যদি মোবাইল নম্বৰ লিংক থাকে তেতিয়া আপুনি ঘৰৰ পৰাই আপোনাৰ গাড়ীৰ যিবোৰ ডকুমেণ্ট আছিল এই সকলোবিলাক আপুনি ডুপ্লিকেট কপি অনলাইনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আজি মই দেখাম গাড়ীৰ আৰ চিৰ লগত মোবাইল নম্বৰ কেনেকৈ লিংক কৰিব লাগে তেন্তে আহক আৰম্ভ কৰোঁ প্ৰথমতে আপুনি আপোনাৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ খুলি ল'ব আৰু মই মোবাইলটো ইয়াতে ৰ'টেট কৰি লৈছোঁ কোনো কম্পিউটাৰৰ পৰা কৰা নাই কাৰণ স্ক্ৰীণখন ডাঙৰ হ'লে দেখাবৰ কাৰণে ভাল হয় তাৰপিছত আপোনালোকে ইয়াতে চাৰ্চ কৰিব পি এ আৰ আই ভি এ এইচ এ এন পৰিবহণ বুলি লিখি এনেকৈ চাৰ্চ কৰি দিব তাৰপাছত প্ৰথমতে যিটো আপুনি লিংক পাইছে সেইটোতে আপুনি ক্লিক কৰিব পৰিবহণ সেৱা ওপৰত আছে পৰিবহণ ডট গভ ডট ইন এইটোত আপুনি ক্লিক কৰি দিব আপোনাৰ পেজটো এনেদৰে আহি যাব কিন্তু আপুনি তাৰ আগতে এটা কাম কৰি ল'ব ইয়াতে আৰু ইয়াতে যিটো এইটো ওপৰলৈ কাৰচিন এটা আছে এইটোত আপুনি ক্লিক কৰিব আৰু ডেস্কটপ ভাৰ্জন কৰি ল'ব এনেকৈ ইয়াতে ডেস্কটপ ছাইট কৰি দিছোঁ কাৰণ ডেস্কটপ ছাইট কৰিলে এইটো কৰিবলৈ সুবিধা হয় আৰু অপশ্যনবিলাক ইয়াতে দেখা পোৱা যায় কিন্তু আপোনাৰ মোবাইল ভাৰ্জনত থাকিলে অপশ্যনবোৰ লুকাই থাকে তাৰপিছত আপুনি এইটো এনেকৈ অকণমান স্কল ডাউন কৰি ল'ব আৰু ইয়াতে আছে অনলাইন চাৰ্ভিচ বুলি এটা অপশ্যন পোৱা গৈছে অনলাইন চাৰ্ভিচ এই তললৈ যিটো কাৰচিন আছে সেইটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেদৰে আহি যাব আৰু প্ৰথমতে যিটো ভাৰ্চুৱেল ৰিলেটেড চাৰ্ভিচ ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেদৰে আহি যাব অলপ অলপ তললৈ স্কলাউন কৰিব এনেকৈ আৰু ইয়াতে আপোনাৰ ষ্টেটখন আপুনি ইয়াতে বাচিব লাগিব যিহেতু আমি অসমৰ হয় সেইকাৰণে আছামটো মই ইয়াতে ক্লিক কৰি দিছোঁ তাৰপিছত আপোনাৰ এনেদৰে আহি যাব এনেকৈ স্ক্ৰল ডাউন কৰিব তাৰপাছত আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখন ইয়াতে চিলেক্ট কৰিব লাগিব আপোনাৰ দ্বিতীয় অফিচ ক'ত আছে ইয়াতে যিহেতু মোৰ ভাষা যোৰহাট সেইকাৰণে মই যোৰহাট ইয়াতে চিলেক্ট কৰি দিলোঁ আপোনালোকৰ বেলেগ ডিব্ৰুগড় শিৱসাগৰ নগাঁও যি হয় আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াতে যিটো প্ৰচিড আছে এই প্ৰচিডটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত আপোনাৰ এনেদৰে আহি যাব ইয়াতে প্ৰথমত আছে হোম তাৰপিছত ছাৰ্ভিচ আছে আদাৰ চাৰ্ভিচ যিটো ছাৰ্ভিচ আছে এই ছাৰ্ভিচটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকৈ কেইবাটাও অপশ্যন আহিব আপোনাৰ যিহেতু আৰ চি ৰিলেট ছাৰ্ভিচ বুলি এটা অপশ্যন আছে এইটোত ক্লিক কৰিব ছেকেণ্ডটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেদৰে আহি যাব ভাৰ্চুৱেল ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তাৰমানে আপোনাৰ গাড়ী নাম্বাৰটো ইয়াতে বঢ়াব আৰু থেচিছ নাম্বাৰ পাঁচ লাষ্টৰ পাঁচটা নম্বৰ আপুনি ইয়াতে বঢ়াব লাগিব আপোনাৰ আৰ চিখনত চাব সেইখনতে সকলোবিলাক পাব আপোনাৰ থেচিচ নাম্বাৰ লাষ্টৰ পাঁচটা নম্বৰ ইয়াতে বঢ়াই দিব আৰু ওপৰত গাড়ীখনৰ নাম্বাৰটো বঢ়াই দিব মই প্ৰতাপত বঢ়াই দিছোঁ এতিয়া মই ইয়াতে সকলোকেইটা বঢ়াই দিলোঁ তাৰপিছত আপুনি তলত ভেৰিফাইড ডিটেইলছ বুলি আছে সেইটোত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেদৰে অপশ্যনটো খোল খাই যাব আপোনাৰ গাড়ী নাম্বাৰটো থেচিছ নাম্বাৰটো এটা আহিব তাৰপিছত আৰু যিটো নম্বৰ আপুনি ইয়াতে লিংক কৰিব সেই নাম্বাৰটো ইয়াতে দি দিব তাৰপিছত জেনেৰেট অ' টি পি বুলি এটা আছে এইটোত ক্লিক কৰিব লাগিব মই নাম্বাৰটো ফটাবট বঢ়াই দিছোঁ ফোন নাম্বাৰটো তাৰপাছত আপোনাৰ জেনেৰেট অ' টি পি বুলি আছে এই অ' টি পিটোত ক্লিক কৰি দিব আৰু আপোনাৰ ইয়াত অ' টি পিটো আহি যাব মোৰ যিহেতু আহি গৈছে আৰু মই এতিয়া অ' টি পিটো ইয়াতে বঢ়াই দিলোঁ তাৰপিছত ছাবমিট কৰি দিলোঁ এনেকৈ অকণমান সময় লুডিং ল'ব তাৰপিছত আপোনাৰ এনেদৰে আহি যাব আৰু আপোনাৰ গাড়ীখনত কাৰ নামত আছে কি কি কথা সকলোবোৰ ইয়াতে আহি যাব আপুনি এনেকৈ চাব পাৰিব আৰু আপোনাৰ মোবাইল নম্বৰটো এনেকৈ লিংক হৈ যাব ইয়াত আছে অনাৰ ইনফৰ্মেশ্যন নাম আহিব দেউতাকৰ নাম ইঞ্জিন নাম্বাৰ থেচিছ নাম্বাৰ সকলোবিলাক ইয়াতে আহি যাব আৰু ৰেজিষ্ট্ৰেশ্যন কেতিয়া কৰিছিল সকলোবিলাক ডিটেইলছ আপুনি ইয়াতে পাই যাব আৰু আপোনাৰ মোবাইল নম্বৰটো ইয়াতে লিংক হৈ যাব আৰু যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব তেতিয়া আপুনি সেই মোবাইল নম্বৰটোৰ জৰিয়তে ইয়াৰ পৰা বহুত সুবিধা আপুনি ল'ব পাৰিব তাৰপাছত আপুনি আপোনাৰ মোবাইল নম্বৰটোত যদি লিংক হ'ল নাই চাবৰ কাৰণে আপুনি এই যিটো ঘৰ আছে ট্ৰেন্সফাৰ অৱ অ'নাৰশ্বিপ বুলি যিটো আছে এই প্ৰথম ঘৰ এটা এইটোত আপুনি টিক কৰি দিব তাৰপিছত তললৈ এটা নতুন পেজ খোল খাই যাব আৰু ইয়াতে আপোনাৰ নাম্বাৰটো যিটো নাম্বাৰ আপুনি দিছিল সেই নাম্বাৰটো ইয়াতে এড হৈ যাব মানে আপোনাৰ আৰ চি বুকখনৰ লগত আপোনাৰ মোবাইল নম্বৰটো লিংক হৈ যাব আৰু আপোনালোকে এনেদৰেই মোবাইল নাম্বাৰটো বহুত সহজতে লিংক কৰিব পাৰিব মই যেনেকৈ দেখুৱালোঁ তেনেকৈ কৰি যাব আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিল যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব আৰু যদি আপুনি নতুনকৈ আমাৰ চেনেলটোলৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা ঘণ্টাটো বজাই নটিফিকেশ্যন বেলটো অল কৰি দিব যাতে মই যেতিয়াই নতুন ভিডিঅ' আপলোড কৰোঁ সকলোতকৈ আগতে মোৰ নতুন ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিবলৈ আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিলৈ আহোঁ ধন্যবাদ